নমস্কাৰ স্বাগতম জানিছোঁ নতুন এটা ভিডিঅ'ত। পুনৰবাৰ স্বাগতম জানিছোঁ আসাম পুলিচৰ নতুন এটা ৰিক্ৰুইটমেণ্টৰ ওপৰত। তো ৰিক্ৰুইটমেণ্টটো ইতিমধ্যে আপোনালোকে গম পাইছে। তো পুনৰবাৰ এইট পাছৰ অৰ্থাৎ মেট্ৰিকৰ পৰা আৰম্ভ কৰি একদম গ্ৰেজুৱেশ্যন লেভেলৰ লগে লগে আই টি আই থকা ল'ৰা ছোৱালীয়ে আবেদন কৰিব পৰা এটা সুবিধা প্ৰদান কৰিছে আসাম পুলিচৰ ফালৰ পৰা। এই ৰিক্ৰুইটমেণ্টত বহুকেইটা পদ মুকলি হৈছে, য'ত আপোনালোকে প্ৰথম 87টা পোষ্ট মুকলি হৈছে। এক্সটেনশ্যন অফিচাৰ 24টা পোষ্ট আছে, ইকনমিক ইনভেষ্টৰ তাৰপিছত 16টা পোষ্ট, এনেদৰে বহুকেইটা ভাগ কৰা আছে। তো তাত কেনেকৈ আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছ আছে দেখোন। প্ৰথমে আপোনালোকে ডেছক্ৰিপশ্যনৰ ফাৰ্ষ্ট লিংকত ক্লিক কৰিব, তেতিয়া লগে লগে আপোনালোকে এছ এল পি আৰু যিটো নেকি অফিচিয়েল ছাইট হয় তাতে ভিজিট কৰিব পাৰিব। লগে লগে এনেকুৱা এটা ইণ্টাৰফেচত গ'লে আপোনালোকে তলৰ ফালে স্ক্ৰল ডাউন কৰিলে দেখা পাব যে 10/8/2020 বুলি আছে। ইয়াত লিখা আছে, আনফালে দিয়া আছে যে এপ্লাই, ক্লিক হিয়াৰ টু এপ্লাই। তো চিম্পলি ক্লিক কৰিব, তো নেক্সট এটা ইণ্টাৰফেচলৈ আপোনালোকে ডাইৰেক্টলি ৰিডাইৰেক্ট কৰা হৈ যাব। তো অলপ সময় লোডিং ল'ব যিহেতু নতুন এটা এক্সটাৰ্নেল পেজ হয়। তো এনে এটা ইণ্টাৰফেচ এটা আহিব। প্ৰথমে আপোনালোকে ছিলেক্ট কৰিব লাগিব এটা অপশ্যন য'ত আছে, সুধিছে যে ইয়াত সুধিছে হেভ ইউ এপ্লাইড ফৰ দ্য পোষ্ট এক্সটেনশ্যন অফিচাৰ অৰ ইকনমিক ইনভেষ্টাৰ। আপোনালোকে কোনটো পোষ্টৰ বাবে আবেদন কৰিছে নেকি সুধিছে, যিটো 2016ত ওলাইছিল এডভাৰ্টাইজমেণ্টখন। তো যদিহে কোনোবা ল'ৰা ছোৱালীয়ে 2016ত এপ্লাই কৰিছিল তেতিয়াহ'লে ইয়াত কৰিব লাগিব ইয়েছ, আৰু যদিহে আপোনালোকে এপ্লাই কৰা নাই অৰ্থাৎ প্ৰথমবাৰ আপোনালোকে যদি আবেদন কৰিব বিচাৰে চিম্পলি কৰিব নো, তেতিয়া কোনো ধৰণৰ অপশ্যন নাহে। ইয়াত এটা ক্লিক হিয়াৰ আছে যে আই এম ইণ্ডিয়ান চিটিজেন পাৰ্মানেণ্ট ৰেচিডেণ্ট আসাম, চিম্পলি কৰিব লাগিব ক্লিক। তলত আছে ক্লিক হিয়াৰ টু প্ৰচিড, তো চিম্পলি তাতে ক্লিক কৰিব, নেক্সট ফেজলৈ গুচি যাব। তো লগে লগে নেক্সট এটা ইণ্টাৰভিউ আহিব। প্ৰথমে আপোনালোকে ছিলেক্ট এডুকেশ্যন কোৱালিফিকেশ্যন, প্ৰথমে আপোনালোকৰ যিটো কোৱালিফিকেশ্যন সেইটো ছিলেক্ট কৰিব লাগিব। চিম্পলি ইয়াত ক্লিক কৰিলে বহুকেইটা অপশ্যন ওলাব। তো আপোনালোকৰ কোৱালিফিকেশ্যন অনুযায়ী ছিলেক্ট কৰিব লাগিব। তো যিহেতু গ্ৰেজুৱেশ্যন ইন এনি ডিচিপ্লিন, তো গ্ৰেজুৱেটসকলে আবেদন কৰিব পাৰিব বা আই টি আই থকাসকলে আবেদন কৰিব পাৰিব। যিহেতু মোৰ আই টি আই নাই, চিম্পলি গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন ক্লিক কৰিছোঁ। আপোনাৰ যি অনুযায়ী ছিলেক্ট কৰিব। প্ৰথম সুধিছে ডু ইউ হেভ এডভান্স প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেট, ডিপ্ল'মা, ডিগ্ৰী, কম্পিউটাৰ এপ্লিকেশ্যন। তো মিনিমাম আপোনালোকৰ যদি কম্পিউটাৰ ডিপ্ল'মা আছে মিনিমাম ওৱান অৰ মোৰ দেন হ'ব লাগিব, অৰ্থাৎ এক ছয়মহীয়া হ'লে নহ'ব, একবছৰীয়া মিনিমাম হ'বই লাগিব। তেনেকুৱা ধৰণৰ যদি আছে ডিপ্ল'মা আপোনালোকৰ কম্পিউটাৰ তেতিয়া ইয়েছ কৰিব লাগিব, নাথাকিলে নো কৰিব। তাৰপিছত আছে তলতে সুধিছে ডু ইউ হেভ এডভান্স প্ৰফেচনেল চাৰ্টিফিকেট অন ইণ্ডাষ্ট্ৰিয়েল মেনেজমেণ্ট। ইণ্ডাষ্ট্ৰিয়েল মেনেজমেণ্টত যদি আপোনালোকৰ চাৰ্টিফিকেট আছে, যদি ডিপ্ল'মা আছে তেতিয়া ইয়েছ কৰিব, নাথাকিলে নো কৰিব। ইয়াৰ চাৰ্টিফিকেটসমূহৰ সকলোবিলাকৰ চাইজ দিয়া আছে 100 KB পৰা 450 KB ভিতৰত, আৰু চাইজ কেনেকৈ কমাব বা কেনেকৈ বঢ়াব সম্পূৰ্ণ প্ৰচেছ ডেছক্ৰিপশ্যনত আছে, ভিডিঅ' এটা বনাই থৈ দিয়া আছে, আপোনালোকে চাব। তলত দিয়া আছে ডু ইউ হেভ ইকনমিক্স, ষ্টেটিক্স এজ ওৱান অফ দ্য ছাবজেক্ট ডিউৰিং গ্ৰেজুৱেশ্যন। হ'বলৈ আপোনালোকে ইকনমিক্স বা ষ্টেটিক্স এই দুটাৰ ভিতৰত যিকোনো এটা ছাবজেক্ট আছিল নেকি সুধিছে, যদি আছে ইয়েছ কৰিব, নাথাকিলে নো কৰিব। তলৰ ফালে সুধিছে ডু ইউ হেভ বেছিক কম্পিউটাৰ নলেজ ছাচ এজ এম এছ ৱৰ্ড, এম এছ এক্সেল, ইণ্টাৰনেট ব্ৰাউজিং এক্সেট্ৰা। তো যদিহে আপোনালোকৰ কম্পিউটাৰৰ চাৰ্টিফিকেট আছে ডেফিনেটলি এম এছ ৱৰ্ড, এম এছ এক্সেল, ইণ্টাৰনেট ব্ৰাউজিঙৰ ওপৰত ডেফিনেটলি অলপ নলেজ থাকিব। তো তাৰ বাবে আপোনালোকে কম্পিউটাৰ থাকিলে ইয়েছ কৰিব, নাথাকিলে নো কৰিব। আৰু চাৰ্টিফিকেট এখন আপলোড কৰিব লাগিব, অৰ্থাৎ কি চাৰ্টিফিকেট আপলোড কৰিব লাগিব, মানে যিখন নেকি আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আপলোড কৰিলে হৈ যাব। তলত আছে ডু ইউ হেভ নেশ্যনেল টেট চাৰ্টিফিকেট ইন ষ্টেনোগ্ৰাফী ফ্ৰম আই টি আই। আপোনালোকৰ যদি ষ্টেনোগ্ৰাফীত চাৰ্টিফিকেট আছে তেতিয়া ইয়েছ কৰিব, নাথাকিলে নো কৰিব। আৰু লগতে ইয়াত সুধিছে 80 WH/মিনিট আপোনালোকে ইংলিছ ৱৰ্ড টাইপ কৰিব পাৰিব লাগিব। তো চিম্পলি সকলোবিলাক অপশ্যনত মই নো নো কৰি জাষ্ট এক্সাম্পল হিচাপে দেখুৱাব লাগিব। তো চিম্পলি ইয়াত যিহেতু গোটেইকেইটা চাৰ্টিফিকেটৰ ভিতৰত এটা মিনিমাম চাৰ্টিফিকেট লাগিব, তো চিম্পলি প্ৰথম ইয়েছ কৰিছোঁ, বাকীকেইটাত নো অপশ্যনত ক্লিক কৰি দিছোঁ। তাৰপিছত তলৰ ফালে আপোনালোকে ক্লিক হিয়াৰ টু প্ৰচিড অপশ্যনত ক্লিক কৰিব। তো চিম্পলি ক্লিক হিয়াৰ টু প্ৰচিডত ক্লিক কৰাৰ লগে লগে নেক্সট এটা ফেজলৈ গুচি যাব অট'মেটিকলি। অলপ সময় ৱেইট কৰিব লাগিব আপোনালোকে যিহেতু নেটৱৰ্ক কথা হয়। তো তেতিয়া এনেদৰে এটা ইণ্টাৰফেচ আহিব। প্ৰথমে আপোনালোকৰ 10-digit যিটো মোবাইল নাম্বাৰ, সেই মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব লাগিব। তলত আছে ছিলেক্ট কেটেগৰী, আপোনালোকৰ যিটো নেকি কাষ্ট ও বি চি, এম অ' বি চি, জেনেৰেল, এটা আনৰিজাৰ্ভ মানে হ'ল জেনেৰেল, আপোনালোকে ছিলেক্ট কৰিব এফালৰ পৰা। তাৰপিছত আছে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জত যদি ৰেজিষ্ট্ৰেশ্যন কৰিব যোৱা নাই এতিয়ালৈকে কেনেকৈ কৰিব সম্পূৰ্ণ প্ৰচেছ ভিডিঅ' বনোৱা আছে, আপোনালোকে চাই ল'ব, সেই নাম্বাৰটো ইয়াত দিব লাগিব। তলত আছে ফ'ৰ, এটা কেপচা দিয়া আছে 4+5 কি হয় ইয়াত টাইপ কৰি আপোনালোকে ক্লিক হিয়াৰটো প্ৰচিডত ক্লিক কৰিব। তো প্ৰথমে মই এইখিনি ফিল আপ কৰি লৈছোঁ। তো এনেদৰে চিম্পলি ফিল আপ কৰাৰ পাছত ক্লিক হিয়াৰটো প্ৰচিডত ক্লিক কৰিব, তেতিয়া নেক্সট যিটো নেকি ফেজ তাতে অট'মেটিকলি ৰিডাইৰেক্ট কৰা হ'ব। তো ইয়াত এটা অ' টি পি এটা চেণ্ড কৰা হ'ব নিজৰ যিটো 10-digit মোবাইল নাম্বাৰ। তো চিম্পলি অ' টি পিটো অহালৈকে ৱেইট কৰিব, আৰু এই যিটো নেকি ঘৰ আছে তাতে আপোনালোকে অ' টি পিটো পুট কৰিব। অ' টি পি অহালৈকে অলপ সময় ৱেইট কৰিব। তো চাওক, যদি আপোনালোকৰ মোবাইল নাম্বাৰটো যদি কাৰেক্ট এণ্টাৰ কৰিছিল তেতিয়াহ'লে ডেফিনেটলি অ' টি পি আহোঁতে বেছি সময় নালাগে, আৰু যদিও নেটৱৰ্কৰ প্ৰব্লেম থাকে তেতিয়া চিম্পলি আপোনাৰ বেক অপশ্যনত ক্লিক কৰি আকৌ এবাৰ মোবাইল নাম্বাৰটো টাইপ কৰি আকৌ ছাবমিট কৰিব, তেতিয়া ডেফিনেটলি আহি যাব। এতিয়া অ' টি পিটো টাইপ কৰাৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰিম, তেতিয়া নেক্সট ইণ্টাৰভিউচলৈ ৱেইট কৰিম। তো অ' টি পি যদি আপোনাৰ কাৰেক্ট হয় তেতিয়া ডেফিনেটলি নেক্সট ইণ্টাৰভিউচলৈ আহি যাব, আৰু যদিহে অ' টি পি ইনকাৰেক্ট হয় তেতিয়াহ'লে ডেফিনেটলি নেক্সট ফেজলৈ নাহে।
তো আপোনালোকৰ যিটো কোৱালিফিকেশ্যন কোৱালিফাই অনুযায়ী আপোনালোকৰ এনেদৰে থাকিব কোনটো পষ্টৰ বাবে এলিজিবল। তো চাওক, যিহেতু মই গ্ৰেজুৱেশ্যন বুলি এপ্লাই কৰিছিলোঁ, গ্ৰেজুৱেশ্যন বুলি ছিলেক্ট কৰিছিলোঁ আৰু তাৰ বাবে সেই এলিজিবল অনুযায়ী আপোনালোকৰ দুটা পষ্টত আহিছে, এক্সটেনশ্যন অফিচাৰ আৰু জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰত হ'ব। ইয়াৰ আপোনালোকৰ চেলাৰী আৰু গ্ৰেড পে দিয়া হৈছে। সকলোবিলাক পষ্টৰ বাবে গ্ৰেড পে যিটো নেকি মিনিমাম পে স্কেল থাকিব 14,000-49,000 থাকিব, লগতে গ্ৰেড পে দিয়া হ'ব 8,700 আৰু নেক্সট পষ্টটো দিয়া হ'ব 6,200 গ্ৰেড পে। তো ইয়াত পষ্ট ভেকেঞ্চি দিয়া আছে 87টা আৰু 16টা। তো প্ৰথমে আপোনালোকে কোনটো প্ৰিফাৰেঞ্চ দিব বিচাৰে, অৰ্থাৎ কোনটো প্ৰথমে আপোনালোকে চিলেকশ্যন কোনটোৰ বাবে প্ৰথমে আপোনালোকে চিলেকশ্যন কৰাব, চিম্পলি প্ৰথমটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, ছেকেণ্ডটো ছেকেণ্ড প্ৰিফাৰেঞ্চ দি গ' নেক্সট অপশ্যনত ক্লিক কৰিছোঁ। লগে এখন ছেকেণ্ড ষ্টেপত আহি যাব, যিটো আছে পাৰ্চনেল ডিটেইলছ ফিল আপ কৰিব লাগিব। প্ৰথমে ফাৰ্ষ্ট নেমটো দিব, মিডল নেম থাকিলে দিব, নাথাকিলে নাই, লাষ্ট নেম অৰ্থাৎ উপাধিটো দিবলৈ নাপাহৰিব। ফাদাৰ নেম, আপোনালোকৰ ফাদাৰ নেমটো এনেদৰে কোনো ধৰণৰ লাষ্ট নেম ফাৰ্ষ্ট নেম নাই, তো চিম্পলি নাম আৰু উপাধি একেলগে লিখিব। ঠিক তেনেদৰে মাদাৰ নেমটো একেলগে লিখিব। ইয়াত আনৰিজাৰ্ভ, যিহেতু প্ৰথমে আনৰিজাৰ্ভ বুলি ছিলেক্ট কৰিছিলোঁ। তলত আছে জেণ্ডাৰ, আপোনালোকৰ মেল ফিমেল যি অপশ্যন থাকে আপোনালোকে ছিলেক্ট কৰিব, যিটো আপোনালোকৰ হয়। তো ইয়াত ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব লাগিব। প্ৰথমে চিম্পলি ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এখন এটা বক্স আহিব। প্ৰথমে ইয়াৰটো ছিলেক্ট কৰিব, যিটো বছৰত আপোনালোকৰ জন্ম, তাৰপিছত মান্থটো, তাৰপিছত ডেটটো আপোনালোকে ছিলেক্ট কৰি তলত অট'মেটিকলি নেট যদি ফাৰ্ষ্ট হয় তেতিয়া ডেফিনেটলি এজ অন ফাৰ্ষ্ট জানুৱাৰী কিমান হয় আপোনাৰ বয়স অট'মেটিকলি আহি যাব। ৰিলিজন ছিলেক্ট কৰিব লাগিব, হিন্দু, ইছলাম, খ্ৰীষ্টান কি হয় সকলোবিলাক আছে। তো চিম্পলি ছিলেক্ট কৰিব যি আপোনালোকৰ অল্টাৰনেটিভ মোবাইল নম্বৰ থাকিলে দিব, নাথাকিলে নাই। ইমেইল এড্ৰেছটো অপশ্যনেল হয়, থাকিলে দিব, নাথাকিলে নাই। পাৰ্মানেণ্ট এড্ৰেছ দিব লাগিব আপোনালোকৰ, পাৰ্মানেণ্ট এড্ৰেছ কেনেদৰে ফিল আপ কৰিব আমি চিম্পলি দেখুৱাই দিছোঁ। তো চিম্পলি এনেদৰে ফিল আপ কৰিব, আপোনালোকে ভি আই ডাবল এল বুলি ফিলেজখন লিখিব, পুঅ' বুলি পোষ্ট অফিচ, পি এছ বুলি চিপাজাৰ আৰু পিন নম্বৰ দিলে এনেদৰে সম্ভৱ। ইয়াত কোনো ধৰণৰ কমা স্লেছ এইবিলাক ব্যৱহাৰ নকৰিব, চিম্পলি আপোনালোকে এইবিলাক যেনেকৈ লিখিছোঁ তেনেদৰে লিখিব। তলৰ ফিলে স্ক্ৰল ডাউন কৰিব, যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰেছপণ্ডেঞ্চ এড্ৰেছ যদি ছেম হয়, এই যিটো নেকি লাল কালাৰৰ ঘৰ আছে তাতে ক্লিক কৰিব, তেতিয়া ডেফিনেটলি তলৰ কৰেছপণ্ডেঞ্চ এড্ৰেছখিনি অট'মেটিকলি ফিল আপ হৈ যাব। তো ডাইৰেক্টলি যদি কোনো ধৰণৰ ফিল আপ কৰাৰ প্ৰয়োজন নাথাকে, তো ডাইৰেক্টলি আপোনালোকে কি কৰিব, গ' নেক্সট অপশ্যনত ক্লিক কৰি দিব। তো চিম্পলি গ' অপশ্যনত ক্লিক কৰিলে আপোনালোকে আহি যাব যে আপোনালোকে কি ছিলেক্ট কৰা নাই। ইয়াত এটা দুয়ো আণ্ডাৰ ই ডাব্লিউ এছ আৰ দিব, তো ই ডাব্লিউ এছ আৰ আণ্ডাৰত যদি হয় অৰ্থাৎ যদি ই ডাব্লিউ এছ কেটেগৰীৰ পৰা বিলং কৰে তেতিয়া ইয়েছ কৰিব, নাথাকিলে ন' কৰিব। চিম্পলি যদি ফিল আপ কৰাৰ প্ৰব্লেম নাথাকে চিম্পলি গ' নেক্সট অপশ্যনত ক্লিক কৰিব। আকৌ এবাৰ কৈছে ইয়াৰ নেক্সট নাম্বাৰ ষ্টেপ নম্বৰ থ্ৰীত আহি গ'ল ডকুমেণ্ট আপলোড, য'ত আপোনালোকৰ ডকুমেণ্টছ কমিশ্যন আপলোড কৰিব লাগিব। পাছপোৰ্ট চাইজৰ ফটো হ'ব লাগিব 50 KB-450 KB ভিতৰত আৰু চিগনেচাৰটো 20 KB-100 KB ভিতৰত হ'ব লাগিব। বাকী অল ডকুমেণ্টছ আপোনালোকৰ 100 KB-450 KB ভিতৰত হ'ব লাগিব। তো ভালদৰে মিলাই ল'ব, কেনেকৈ মিলাব ডেছক্ৰিপশ্যনত ভিডিঅ' আছে, মই অলৰেডি কৈ দিছোঁ। প্ৰথমে আপোনালোকে পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ আপলোড কৰিব লাগিব, চিগনেচাৰ, এইচ এছ এল চি এডমিট কাৰ্ডখন এজ প্ৰুফৰ বাবে আপলোড, গ্ৰেজুৱেশ্যন ডিগ্ৰী বা পাছ চাৰ্টিফিকেট, আপোনালোকৰ গ্ৰেজুৱেশ্যন বা ডিগ্ৰী যিখন নেকি পাছ চাৰ্টিফিকেট থাকে সেইখন আপলোড কৰিব লাগিব। এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিখন ৰেজিষ্ট্ৰেশ্যন কাৰ্ড সেইখন আপলোড কৰিব লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰ এপ্লিকেশ্যনৰ যিখন নেকি ডিপ্ল'মা সেইখন আপলোড কৰিব লাগিব। তো চাওক, এই আপলোড কৰা ডকুমেণ্টছৰ সকলোৰ বাবে বেলেগ বেলেগ হ'ব, যিহেতু ফাৰ্ষ্ট ফেজতে মই দেখুৱাই দিছোঁ কাৰ কি আছে ছাৰ ইয়েছ ন' অপশ্যন। তো তাতে যদি ইয়েছ কৰিছিল তেতিয়াহ'লে ইয়াত আপোনালোকে আপলোড কৰিব লাগিব। যিহেতু মই কিছুমান চাৰ্টিফিকেট, মেক্সিমাম চাৰ্টিফিকেট ইয়েছ কৰা নাছিলোঁ, অকল কম্পিউটাৰ চাৰ্টখন থকা বুলি ইয়েছ কৰিছিলোঁ, সেইবাবে ইয়াত ইয়েছ অপশ্যন আপলোড কৰা অপশ্যনটো আহিছে। তো আপুনি যদি সকলোবিলাক ইয়েছ কৰে তেতিয়াহ'লে আপোনালোকৰ এনেদৰে অপশ্যন আহি যাব আপলোড কৰা। আৰু মোক ধ্যান ৰাখিব যে আপোনালোকৰ সকলোবিলাক ডকুমেণ্টছৰ চাইজ 100 KB-450 KB ভিতৰতে হ'ব লাগিব। তো মিলাই ল'ব, কেনেকৈ মিলাব ডেছক্ৰিপশ্যনত ভিডিঅ' আছে, মই প্ৰথমে গোটেইখিনি আপলোড কৰি লৈছোঁ। তো ফটোখন বা চিগনেচাৰ যিকোনো বস্তু আপলোড কৰাৰ বাবে চিম্পলি ব্ৰাউজ অপশ্যনত ক্লিক কৰিব। তেতিয়া ক'ত আছে আপোনালোকৰ যিটো নেকি ফাইল, তো চিম্পলি ইয়াত আপোনালোকে ছিলেক্ট কৰিব, য'ত আছে আপোনালোকৰ ফাইলটো ভালদৰে বিচাৰি ল'ব আৰু বিচাৰি উলিয়াই আপোনালোকৰ যিখন নেকি ফটো বা চিগনেচাৰ ভালদৰে ইয়াত চেক কৰিব। ইয়াত দেখুৱাই আছে যদি আপোনালোকৰ ফাইল চাইজটো 50 KB তেওঁলোকে বিচৰা মতে নহয়, অৰ্থাৎ 50 KB-ৰ পৰা লেছ বুলি কৈছে, গতিকে 50 KB-ৰ ভিতৰত তলতো হ'ব নালাগিব, 50 KB-ৰ ভিতৰত হ'ব লাগিব। তো চিম্পলি মই মিলাই লৈছোঁ। তো চিম্পলি গোটেইখিনি ডকুমেণ্টছ আপোনালোকে আপলোড কৰাৰ পাছত তলৰ ফালে আপোনালোকে গ' নেক্সট অপশ্যনত ক্লিক কৰিব, অট'মেটিকলি আপলোড হৈ যাব আৰু আপোনালোকৰ যিখন নেকি এপ্লিকেশ্যন ফৰ্ম সকলো প্ৰিভিউ অপশ্যনটো দেখুৱাব হ'ব। তো চিম্পলি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন এফালৰ পৰা চেক কৰিব যে ঠিক আছেনে নাই, শুদ্ধ আছেনে নাই। যদি কিবা শুদ্ধ নাই তেতিয়াহ'লে শুদ্ধটো আপোনালোকে শুদ্ধ কৰি লওক, তো এফালৰ পৰা চাই যাব কি আছে কি নাই। তো চিম্পলি যদি শুদ্ধ আছে ঠিকে, তেতিয়া তলৰ ফালে স্ক্ৰল ডাউন কৰিব, যি যি ইমেজেছ আপলোড কৰিছিল সকলোবিলাক শ্ব' কৰিব এনেদৰে। তো চিম্পলি ফাইনেল ছাবমিটত ক্লিক কৰিব, ইয়াত দিয়া আছে আৰ ইউ চিয়'ৰ টু ছাবমিট, তো চিম্পলি ইয়েছ ছাবমিট অপশ্যনত ক্লিক কৰিব। তেতিয়া অলপ সময় লোডিং ল'ব আৰু যিখন নেকি আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম অট'মেটিকলি ছাবমিট হৈ যাব। এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হোৱাৰ পিছত ডাইৰেক্টলি এটা PDF অপেন হ'ব, অৰ্থাৎ PDF এটা ডাউনলোড হ'ব, যিখন আপোনালোকে প্ৰিণ্ট আউট কৰি ঘৰতে থৈ দিব যেতিয়ালৈকে এই ৰিক্ৰুইটমেণ্টৰ এডমিট কাৰ্ড আহে।
তো চাওক এই রিক্রুটমেন্টর আবেদন করার কোনো ধরনের অ্যাপ্লিকেশন ফিজ নালাগে আর আপনাদের কম্পিউটারের কোনো ধরনের সহযোগ নালাগে গতি সিম্পলি নিজের ভিডিও চাই থাকা মোবাইলটির আপনাদের এই পোস্টর আবেদন করবেন সিম্পল প্রসেস সিম্পল স্টেপ একদম সিম্পল ভিডিও তো অলপ সময় ওয়েট করে লো যেতালেক সাবমিট হয় ফাইনাল সাবমিশনের অলপ সময় লুডিং লাগে কারণ যেহেতু ফাইনাল সাবমিট হয় সকল ডকুমেন্টস আপলোড করব লাগবে তো সিম্পলি অলপ সময় লুডিং লোক তোলকর সার্ভার তো অলপ সময় ওয়েট লওয়ার পিছত আপনার যখন নাকি অ্যাপ্লিকেশন ফর্ম অর্থাৎ একনলেজমেন্ট ফর্ম সেইখানে ডাউনলোড হব তো সিম্পলি এই যেটা নাকি ইয়াত আছে এটা নাম্বার আর ক্যাপচা তো এইখানে ইম্পর্টেন্ট হয় তো আপনার অ্যাপ্লিকেশন আইডিটি আপনাদের নোট ডাউন করে থাকতে পারে বা এখন প্রিন্ট আউট করে থাকতে পারে তো এফালের সম্পূর্ণ ডিটেলস সমূহ শো করব আর প্রিন্ট অপশন পাব তলত তো প্রিন্টত ক্লিক করলে অটোমেটিকলি আপনাদের যখন নাকি আপনার অ্যাপ্লিকেশন ফর্ম বা একনলেজমেন্ট আপনাদের নিজের ইচ্ছা অনুযায়ী আপনাদের ডাউনলোড করে নিজের মোবাইলত থাকবে পারে নাইবা আপনাদের প্রিন্ট আউট করে থাকতে পারে তো সিম্পলি পিডিএফ হিসাবত সেভ করে থাকছো নিজের মোবাইলতে যদি ইচ্ছা তাতে সেভ করব আর সিম্পলি আপনাদের ওপেন করে চাব পারে ভিডিওটা লাইক করব কমেন্ট করব একদম সিম্পল প্রসেস হয় কোথাও আপনাদের ঘরতে বই আপনাদের অনলাইন করব পারিব ভিডিওটা যদি ভাল পেছে লাইক এটা করব আর যদি বেলেগকো জানাব বিচার শেয়ার করবলে নাপাহরিব ধন্যবাদ।